সবচেয়ে জঘন্য কাণ্ড আৰু এইবাৰ 7 বছৰীয়া নাবালিকাৰ লগত কুকাণ্ড সংগঠিত কৰিছে বিপুল সরকার নামৰ এগৰাকী ব্যক্তিয়ে নাবালিকা গৰাকী কৈছিল যে চকলেট ডিম আৰু চকলেট ডিম বুলি ফুছলাই নি কুকাণ্ড সংগঠিত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে আৰু ইমানবোৰ ঘটনাৰ পিছতো আসলতে একাংশ হৈছেন ইতিয়ালৈ শিক্ষা লাভ কৰা নাই ইটোৰ পিছত কিটো কুকাণ্ড সংগঠিত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত গতিকে আপোনাৰ ঘৰতো যদি কন্যা সন্তান আছে আপুনি সাৱধান সতৰ্কতা অৱলম্বন কৰক বিশ্বাসত কোনো ব্যক্তিকে নলব ৰাজ্যত পুনৰ কুকাণ্ড লম্পদৰে বিপুল সরকার নামৰ এজন লম্পদে সংগঠিত কৰিছে কুকাণ্ড এবাৰ 7 বছৰীয়া কন্যা শিশু ফুছলাই নি কুকাণ্ড কৰা গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে বিপুল সরকারৰ বিৰুদ্ধে পক্সো আইনৰ অধীনত লম্পদ বিপুল সরকারৰ বিহা হৈছে 20 বছৰৰ কাৰদণ্ড আৰু চকলেট দিয়াৰ পলুভনেৰে লম্পদ বিপুল সরকারে কৰিছিল কুকাণ্ড 7 বছৰীয়া নাবালিকাৰ লগত কুকাণ্ড সংগঠিত কৰিছিল চকলেট ডিম বুলি কাছাৰৰ বিশেষ ন্যায়াধীশ পক্সো আদালতে দিয়ে 20 বছৰ কাৰদণ্ড লগতে 5000 টকাৰ জৰিমনা বিহা হৈছে 2019 চনৰ 27 আগষ্টত সংঘটিত হৈছিল এই ঘটনা এই জঘন্য ঘটনা সংঘটিত হৈছিল 2019 চনতে আৰু অৱশেষত কঠোৰ শাস্তি দিয়া হৈছে লম্পদ বিপুল সরকারক আৰু এবাৰ 7 বছৰীয়া নাবালিকাৰ সৈতে এইজন লম্পদ বিপুল সরকারে সংঘটিত কৰিছিল কুকাণ্ড 2019 চনতে কুকাণ্ড সংঘটিত কৰিছিল আৰু ইতিমধ্যে পক্সো আইনত বিহা হৈছে কঠোৰ শাস্তি 20 বছৰ কাৰাদণ্ড বিহা হৈছে ইয়াৰ উপৰি 5000 টকাৰ জৰিমনা বিহা হৈছে এনেধৰণৰ লম্পদৰ আচলতে শাস্তি কি হ'ব লাগে বুলি আপুনি ভাবে আপুনি কমেণ্ট কৰি জনাব পাৰিব প্ৰশাসনে কেনেধৰণৰ শাস্তি আচলতে দিব লাগে এনে লম্পদবোৰক যিহেতু ৰাজ্যত বৃদ্ধি পাইছে জঘন্য ঘটনা ইটোৰ পাছত সিটো জঘন্য ঘটনা রাজ্য কপাই গৈছে পুনৰ কাছাৰত সংঘটিত হৈছে জঘন্য কাণ্ড আৰু এবাৰ চকলেট দিয়া পলুভনেৰে লম্পদ বিপুল সরকারে কুকাণ্ড সংঘটিত কৰিলে 7 বছৰীয়া নাবালিকাৰ লগত চকলেট ডিম বুলি পলুভন কৰি লৈ গৈছিল নাবালিকাগৰাকীক আৰু নাবালিকাগৰাকীৰ লগত কুকাণ্ড সংঘটিত কৰিছে চকলেট ডিম বুলিয়ে লৈ গৈছিল নাবালিকাগৰাকীক ফুচুলাই 7 বছৰীয়া নাবালিকাৰ লগত এইটো লম্পদেই সংঘটিত কৰিছে জঘন্য কাণ্ড আচলতে এনেধৰণৰ লম্পদৰ শাস্তি কি হোৱাটো আপুনি বিচাৰে আপুনি কমেণ্ট কৰিব পাৰিব যিহেতু ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে যদি আপুনি চাবলৈ যায় ইটোৰ পাছত সিটো জঘন্য ঘটনা ৰাজ্যত বৃদ্ধি পাইছে জঘন্য ঘটনা আৰু এয়া বিপুল সরকার এই লম্পদটোৱে 7 বছৰীয়া নাবালিকাৰ লগত সংঘটিত কৰিছে জঘন্য ঘটনা চকলেট দিয়াৰ পলুভনেৰে এই জঘন্য ঘটনা সংঘটিত কৰা গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে আৰু ইতিমধ্যে বিপুল সরকারক বিহা হৈছে কঠোৰৰ পৰা কঠোৰ শাস্তি বিহা হৈছে 20 বছৰ পৰ্যন্ত সশ্রম কাৰাদণ্ড লগতে 5000 টকাৰ জৰিমনা বিহা হৈছে 2019 চনৰ 27 আগষ্টতে সংঘটিত কৰিছিল এই ঘটনা আৰু অৱশেষত কাছাৰৰ বিশেষ ন্যায়াধীশে পক্সোৰ আদালতে দিছে 20 বছৰ কাৰাদণ্ডৰ লগতে 5000 টকাৰ জৰিমনা ৰাজ্যত পুনৰ কুকাণ্ড সংঘটিত কৰিছে বিপুল সরকারে এনেধৰণৰ লম্পদৰ শাস্তি আচলতে কি হোৱাটো আপুনি বিচাৰে আপুনি কমেণ্ট কৰিব পাৰিব আপুনি জনাব পাৰিব যিহেতু 7 বছৰীয়া কন্যা শিশুক ফুচলাই লৈ গৈছিল আৰু ফুচলাই লৈ গৈ একুকাণ্ড কৰিছিল কন্যাগৰাকীক 7 বছৰীয়া কন্যাগৰাকী অৰ্থাৎ নাবালিকাগৰাকীক কৈছিল যে চকলেট ডিম বুলি পলুফন কৰি ফুচলাই লৈ গৈ জঘন্য কাণ্ড সংঘটিত কৰা গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে বিপুল সরকারৰ বিৰুদ্ধে আৰু অৱশেষত ভুক্তভোগীৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছিল আৰক্ষীক গোচৰ ৰুজু কৰিছিল আৰু তাৰ পিছতে এতিয়া আদালতে বিহিছে 20 বছৰ কাৰাদণ্ডৰ লগতে 5000 টকাৰ জৰিমনা